Wow, এখন চাওক না এটা অঙ্ক জঙ্ক পঙ্ক নিচিনা আৰু এটো মেচিন হয় এই গ্ৰাফটো তাৰ মানে এই ডিজাইনৰ কাৰণে ন গ্ৰাফৰ কাৰণে এখিনি গুটেখিনি কাট সৰি মই হুই বজাব না জান অকনি বজাই দিছ আৰে হাই বুলি কৈ দিয়া হাই আজি হেপি নহয় হেপি হেপি পুৰা Hi, Robas family, কি খবৰ ওয়াল লাইফ আজি ব্লগটো বনাবলৈ স্টার্ট কৰিছো এটা কাৰণত আৰু কি হল জানানে আজি মোৰ অকনিয়ে মুক ডিমান দিছে আৰু কি লাগে জানানে তাই কি লাগে পিয়ৰ মুগা কাপোৰ এযোৰ লাগে দে জানে পিয়ৰ মুগা কাপোৰ লাগে কিন্তু মুগুত সব বস্তুৰে সমাধান আছে ন মই এতিয়া আপোনালোকক লৈ যাম এনেকুৱা এটা জেগালে কিন্তু দোকানলে নহয় আকৌ ডাইৰেক্ট য'ত প্ৰডাকশ্যন হয় আমিতো শুনিছোঁ শুৱালকুছিতহে মুগাৰ হওক পাটৰ হওক তেনেকুৱা কাপোৰবোৰৰ তাঁতৰ শাল আছে তেনেকৈ আমাৰ যোৰহাটতো এটা জেগা আছে য'ত তেনেকুৱা শাল আছে সঁচাকৈ কৈছোঁ যোৰহাটতে আছে আৰু যিজনে খুলিছে তেওঁ মোৰ দাদা হয় মোৰ জিমৰে হয় অপ্ৰাণ দা তেওঁ নতুনকৈ আৰম্ভণি কৰিছেহে আৰু মোক ক'লে ব্লগ এটা বনাবলৈ আহিবি আৰু সবতকৈ ডাঙৰ কথা একদম বিশ্বাস কৰ এই মোক খুজি আছিলে আৰু এতিয়া আমি অপ্ৰাণা তালৈ যাম চাই থাকিব চৰি মই শুই বজাব নাজানো আপুনি বজাই দিছোঁ এৰিয়া হাই বুলি কৈ দিয়া ভালে আছানে ভালনে কোৱা কোৱা ভালনে অ'কে এতিয়া গৈ আছোঁ আমি আৰু চাই থাকিব বাই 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 নহয় তাত লগ পাই আছোঁ ফ্ৰেণ্ডছ আমি ঘৰৰ পৰা ওলাই আহিলোঁ কিন্তু আলহী ঘৰলৈ যেতিয়া গৈছোঁ তেতিয়াতো কিবা এটা লৈ যাবই লাগিব সেইকাৰণে আমি মিঠাই কিনিব আহিছোঁ কোনে আহিছোঁ গম পাই নাই দুলদা দোকানলৈ দুলদাও মোৰ জিমৰ হয় কিন্তু তেওঁ আজি নাই তেওঁলৈ ফোন কৰাও নহ'ল আৰু এতিয়া আমি মিঠাই কিনি আছোঁ হয়নে হাই বুলি কওক হাই অঁ এইজনী আমাৰ বৰ্ণালী বা দূৰত আছে কি কাটি আছে আপুনি কি চাহ বনাইছে নেকি এইজন দাদাই একদম পুৰা মিঠাই পেকিং কৰি আছে ফুল্লি হাইজিন হয় দেই এইবোৰ মিঠাই আছে চাওক এদিন ভালদৰে দোকানখনো দেখাম মই মিঠাই খাবা নেকি কোনটো মিঠাই খাবা হে এইটো মিঠাই খাবা তুমি হাই বুলি কৈ দিয়া তেতিয়াহে দিম এইফালে চাবলৈ কোৱা হে এয়া আৰু মোৰ পৰিয়াল আজিকালি অকলে লগতো মই ফুৰিছোঁ দেই হৈছে অ'কে চাই থাকিব তাত পাই আছোগৈ আমি অপ্ৰাণতাৰ ঘৰ পাই গ'লোহি আৰু এই অকণিহে ওলাইছে দেই এয়া অপ্ৰাণতা মই যে কৈছিলোঁ অথনি আৰু এয়া অপ্ৰাণতাৰ বৌ হয় বহুত বছৰ মূৰত আহিলোঁ তাৰমানে সঁচা কথাটো এইটো যে মই টাউনৰ দিনটো যে খুলিলোঁ তাৰ পাছত তাৰমানে একদম অহা হোৱা নাই আৰু আজি আহিছো আৰু কওকচোন কিবা এটা এতিয়া চিনাকি হৈ গ'ল আহি থাকিব অ'কে বেছি কথা পাতি নাথাকো এতিয়া যিটো কামত আহিছো আপোনালোকক দেখাই আছো চাহ কাপ খাই লওঁ চাহ খোৱাটো নেদেখাওঁ অ'কে চাই থাকিব হাই ফ্ৰেণ্ডছ এতিয়া আমি তাঁতৰ শালকেইখনৰ ওচৰলৈ আহি গ'লো আৰু লাইফৰ ফাৰ্ষ্ট টাইম ইমান ডাঙৰ শাল দেখিছোঁ মই আৰু আপোনালোকক মই দেখাইছোঁ চাব দেই এইবোৰ চাওক দেখিছেনে ইয়াত তাঁত বৈ আছে আৰু কি বৈ আছে তাঁত বৈ আছে হয়নে ইমান নাজানো তাৰমানে কিন্তু চাওক কেনেকুৱা এটা অংক জংক পংক নিচিনা আৰু এইটো মেচিন হয় দেৰি যায় কিমান কষ্ট কৰে এতিয়া এইখন কি বোৱা হৈছে অৰ্টমিলা এইটো পাটৰ যোৰা নেকি এইখন চাওঁ দেখাই দিয়কচোন এয়া চাওক এনেকৈ মানে অঁ এইবোৰ তাৰমানে ডিজাইন দি আছে তাৰমানে ন বঢ়িয়া আৰু ডিজাইনটো আপোনালোকে কেনেকৈ দিয়ে কিহবাত থাকে নে কি ডিজাইনটো আমি যেনেকুৱাই দিয়ক মানে কাষ্টমাৰে মানে মানে ফটো পৰা দিয়ক বা বুজিছোঁ মানে ডিজাইন কটাওঁ সব আপোনালোকে বনাই দিব তাৰমানে কাষ্টম মেড তাৰমানে যেনেকুৱা বিচাৰে অ'কে আৰু এইবোৰ কি এইবোৰ ফুটা ফুটা থকা এইবোৰ কি এইবোৰ সেইখিনি সেইখিনি ডিজাইন এইবোৰ কি ডিজাইন সেইখিনি ডিজাইন হয় ৱাও ডিজাইনৰ নে কি এইটো আপোনালোকে নিজে বনাই নে কি মানে এইটো মানে এক্সুৱেলি শুৱালকুছিৰ বনাই আনো কটাই বুজিছোঁ
আটামে সব তামনে ইয়া জেনিবা মই বুলে নতুন কাপোৰ এজু দিছো ডিজাইন তামনে আপনি তার কানে এনেকে বনাই নিব লাগিব কি বেলেগ বেলেগ বনাই নিব লাগিব সব কাপোৰ কানে বেলেগ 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 রাম রাম ডিজাইন জেনুকা হবে তেনুকাই মানে জেনুকা ডিজাইন লাগে তেনে বনাব লাগে ন আর এবো সব ডিজাইন বু বেলেগ বেলেগ কাপোৰ বেলেগ বেলেগ ডিজাইন ন ডিজাইন কেনে কোয়া পাটৰ বুলি কয় নে মুগা বুলি কয় টস মুগা হৈ আছে কইনাৰ কাৰণে ওকে ডিজাইন কেনেকুৱা ডিজাইন আগতে আইতাহঁতে এই গামোচা বোৱা দেখো আৰু আচলতে ফুলটো ভালকে আমি তলফালৰ পৰা চালেহে দেখিম অ এটো তাৰমানে উল্টা চাইডটো তাৰমানে তলফাল দি দেখাই দিছো তলফালৰ পৰা চালে মেইন ডিজাইন ডিজাইন অলপ হলো ওলাইছে চাওক বহুত ধুনীয়া দেই মানে গুণাত ৰঙা মিনা কৰা আছে নতুনকে নতুন ডিজাইনত এজু কৰা আছে নতুন ডিজাইন একদম কমপ্লিট মানে লেটেস্ট ডিজাইনত কৰা আছে তোমাৰ কাস্টমাৰ অৰ্ডাৰ আছে মানে কাস্টমাৰ কাৰণে বঢ়িয়া আৰু বো আপোনালোক এনেকুৱা কাপোৰ এজু বোঁতে কিমান দিন লাগে এজু প্ৰায় 10ৰ পৰা 15 দিনৰ ভিতৰত 10 15 দিন লাগি যায় 10 15 দিনৰ ভিতৰত লাগে লৈ জানে 10 15 দিন লাগে কিছুমান কাপোৰ মানে কামবোৰ বেছি হলে বেছি দিনো লাগে তাতকৈ বেছি দিন লাগে 10ৰ পৰা 25 দিনৰ ভিতৰত ওলোৱা কাপোৰ তেনেকুৱা থাকে তাৰমানে মই যদি আপোনাক মানে হেভি ডিজাইনৰ কাপোৰ এযোৰ যদি দিও ববলে তেনেহলে আপুনি টাইমিংটো দি দিব যে ইমান দিনৰ ভিতৰত দিম হয়নে বঢ়িয়া দেখিছেনে কি কি কথা শিকিছোঁ বহুত কষ্ট হয় এওঁলোকে আৰু ইয়াত চাওক ফেন চলাব নোৱাৰে দেখিছেনে মই গৰমখনতো এনেকৈয়ে ববলগীয়া হয়নে ফেন চলাবলৈ দিগদাৰ হয় সূতাখিনিৰ কাৰণে দেখিলে আৰু আপোনালোকে ইয়াত যিবোৰ সূতা ইউজ হয় এইবোৰ আপোনাৰ ক'ৰ পৰা আনে আপোনালোকে শুৱালকুচিৰ পৰা আনে ন আৰু মুগা সূতা তাৰপিছত কি কি থাকে মুগা পাটৰ টচ মুগা টচ মুগা তেনেকৈ থাকে ন আৰু এইবোৰ যে যঁতৰবোৰ দেখিছোঁ ইয়াতে আছে নি বাৰু এইবোৰ অকল সূতাহে থাকে আৰু এটা বস্তু মই দেখিছো দেই এইটো যতৰ নে কি এতিয়া মই আপোনালোকক সূতাখিনি দেখাইছো এইবোৰ চাওক এইবোৰ কয় টচ মুগা ন টচ মুগা মই যে কাপোৰৰ বিষয়ে একো নাজানো দেই এবছৰ দিলেও মই ইয়াৰ পৰা এডাল এডাল উলিয়াব নোৱাৰো যাৰ যিটো কাম আৰু এইবোৰ কি বুলি কয় এইখিনি পাটৰ ন এইটো লওক এইটো ধৰক পাটৰ বগা এইটো দেই এতিয়া পাটৰ এতিয়া পাটৰ দেখুৱাম আপোনালোকক এয়া চাওক গ্ৰীণ কালাৰ এণ্ড পাৰ্ল কালাৰ এইটো হোৱাইট নহয় হয়নে বাৰু পূৰা মানে হোৱাইটটো এনেকুৱাই আহে অলপ এনেকুৱাই আহে ন পাৰ্ল টাইপৰ পাৰ্ল টাইপ আহে অঁ তাকে কমপ্লিট হোৱাইটটো নাথাকে দেখিছে কিমান বস্তু দেখাইছে আপোনালোকক তাকো শুৱালকুচি নগৈ যোৰহাটতে দেখাইছোঁ এয়া চাওক এইবোৰ সূতা এইবোৰ সূতাই ইউজ কৰে আৰু আৰু বহুত ধুনীয়া কাপোৰ তেওঁলোকে প্ৰডাকশ্যন কৰে দাম চামবোৰ পাতি আছোঁ দেখাম ৰ'ব
এটা কাপুর সাম রব দেই পড়ি গছে এ ভাললো এটা কাপুর দেখাই আছো আপনা ফ্রেন্ডস রুম তো পোহৰ অলপ অভাব হোৱা কাৰণে আমি জুগাৰ কৰি লৈছো দেজানে কিমান কষ্ট কৰিছে মোৰ কাৰণে অপ্ৰান্দে লাইট তা লগাই দিছে আৰু এবু কাপুর সাক তেনকৰ প্ৰডাকচন এয়া সব দেইছানে এবু কি কাপুর এবিলাক টসৰ টস মুগা বুলি যে কয় এবু নি টস মুগা বৰিয়া এবু আপোনাক ইয়াৰ প্ৰডাকচন সাক আৰু ফিনিশিং তো কিন্তু বহুত ধুনিয়া লাগিছে দে আমিও তো বস্তু বনাও ন ইয়াতে কি মেইনলি আমাৰ কাপোৰটো খুব বহুত পিয়ৰ থাকে আৰু ফিনিশিংটো বহুত ধুনিয়া ফিনিশিং টাছ বৰিয়া বৰিয়া জুৱাটৰ নিচিনা জেগা অপ্ৰান্দা আজি জিখিনি কাম কৰি আছে ইয়াত মই কি বুলি কম বহুত ধন্যবাদ জনাইছো আপোনাক তাতো হাল কেখন আছে আপোনাৰ হাল একচুৱেলি মোৰ সাইখন আছিল কিন্তু দুবছৰ কৰোনাৰ কাৰণে দুখন হাল খুলি থবলৈ অৱস্থা হল মানে আৰু মোৰ হাল প্ৰায় মানে মৰি যোৱা নিচিনা অৱস্থা আছিল আকৌ এতিয়া জীয়াইছো আৰু লাহে লাহে নে জানে কৰোনাই আমাক কিমান তাৰমানে হেক কৰি পেলালে অৰ্থনৈতিকভাৱেও আমাক হেক কৰিলে সব ফালৰ পৰা আমাক হেক কৰিলে তথাপিও নেভাৰ গিভ আপ এওঁ যদি কৰিব পাৰিছে মইও যেতিয়া কৰিব পাৰিছোঁ আপোনালোকেও কৰিব পাৰিব আৰু চাই আছোঁ ৰ'ব কাপোৰ ফ্ৰেণ্ডছ তাত পোহৰৰ অভাৱ হৈছিল কাৰণে এতিয়া বয়ে কাপোৰখিনি ইয়ালৈ লৈ আহিছে যাতে আপোনালোকে ভাল ধৰণে চাব পাৰে আৰু অকণিও তাই মন পচন্দ কাপোৰযোৰ চইচ কৰিব পাৰে অ'কে এতিয়া মই দেখাই আছোঁ অকণি চা কোনযোৰ লাগে তাকেহে মই এতিয়া অধিক মাছত বগলি কণাই হৈ গৈছে গোটেইবোৰ ভাল লাগিছে বয়ে দেখাই দিয়ক এযোৰ হেৰি কণ্ট্ৰাষ্টত আছে এযোৰ মানে ব্লাউজটো পিংক হ'ব আৰু বাকী চাদৰ আৰু মেখেলা চি গ্ৰীণত হ'ব পিংক মিনা আছে আৰু ইয়াৰ ভিতৰৰ বস্তুটো খুব ধুনীয়া আছে ৱাও মেলিটাহে বেছি ধুনীয়া লাগিছে মানে সকলো সময়তে পিন্ধিব পৰা কাপোৰ আৰু বহুত বেছি হেভিও নহয় বহুত মানে চিম্পল নহয় চিম্পল গৰ্জিয়াছ কাপোৰটো লাইট হয় হয় নে বাৰু লাইট বহুত লাইট হয় তাকেহে মানে মই অথলি কৈছো যে আমাৰ মিনাখিনি মানে হেৰি কৰি দিয়া নহয় হাতেৰে কৰা হয় যে হয় হয় সেইটো কাৰণে কাপোৰযোৰ ৱেটটো কম হয় বৰিয়া মানে কমফৰ্টেবল হয় অ'কে এযোৰ হৈ গ'ল অকণি ধৰি দিয়াচোন ভালচে মেলি দিয়া বা লগত ধৰি বৌ লগত ধৰি এইযোৰ পিয়ৰ টচ মুগা বোলে দেখিছেনে বঢ়িয়া লাগিছে কাম আছে ন ব্লাউজটো তাৰমানে ইয়াৰ পৰাই বনে ন দেখিছেনে কিমান ধুনীয়া ধুনীয়া কাপোৰ দেখাই আছো আৰু দেখাই আছো ৰ'ব এযোৰ পাট মুগাৰ পাট মুগা ন পাট মুগা ইয়াত পাটৰ মুগা এযোৰ ধুনীয়া লাগিছে দেই ভেৰাইটিজ ডিজাইন পাই যাম ন যেনেকুৱা কাষ্টমাৰ যেনেকুৱা পচন্দ ৰিকুৱাৰমেণ্ট হয় তেনেকুৱা আপুনি প্ৰভাইড কৰে আপোনালোকে বঢ়িয়া আমাক মানে কোনোবা এযোৰ কাপোৰ দেখুৱাই দিলে বোলে এযোৰ কাপোৰৰ মানে এইটো কালাৰত নহয় বেলেগ এটা কালাৰত লাগিব ডিজাইন তেনেকুৱা লাগে কালাৰ তেওঁলোকে নিজে চইচ কৰি দিব পাৰে আৰু কোৱালিটি কোনো কম্প্ৰমাইজ নাই ন মানে ৰঙৰ ফুল গ্ৰান্টি থাকে ৰং নাযায় বুঝিছো গুণাখিনি একদম ধুনীয়া হওক তাত কোনো মানে গুণাৰ কোনো খেলি মেলি নাহে প্ৰতিটো বস্তুৱে মানে আমি মানে বেষ্ট কোৱালিটি দিওঁ এক নম্বৰ কোৱালিটি দিওঁ আৰু দেখাই আছো চাব দেই এযোৰ মেইন ছেট হয় মেইন ছেট ন হয় মেইন ছেট ইয়াতে উইথ ৰিহা থাকিব এখন ৰিহা আছে ৰিহা বুলি কয় ৰিহা আছে ৰিহাখনতো কমপ্লিট কাম আছে অ'কে তাৰমানে এতিয়া এই কাপোৰবোৰ যিমান দেখে সব ৰ হৈ আছে গোটেই আমি চেম্পুলৰ কাৰণে থৈছোঁ মানে চেম্পুলৰ কাৰণে থৈছোঁ ইয়েছ ইয়েছ কিন্তু কাষ্টমাৰ নিজৰ পছন্দত যেনেকুৱা ধৰণে দিয়ে সেইটো নাপাব সো মেইন ছেট মেখেলা দেজনে কিমান ধুনীয়া ও ভাল লাগিছে দে অকণে অপ্ৰান্দে দাঙি দিয়াচোন ধুনীয়াকে তেতিয়া অলপ ভাল ধৰণে দেখিব পাৰিব এখন মেখেলা চাওক এনেকে দিয়া এনেকে দিয়া এনেকে দিয়া এনেকে দিয়া এইখন মেখেলা চাওক দেখিছানে এতিয়া ধুনীয়াকে তাৰমানে ফুলটো ওলাই পৰিছে ডিজাইনটো তাৰমানে
Gaddi sir. Oh, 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 Gaddi ফোন তো আহিবা এতিয়া পাইছে হদাই যেটা আমা ব্লগটা বনা মো ফোন আহে তার ফোন আহে একো নাই আৰু গ্যারান্টি তো কি দিছে এটো শুনক আপনি ককছন এটো মানে আমাৰ টছৰ যেটো কোৱালিটি আছে মানে এটো ব্লগনৰ টিয়া দিলো মানে কিছমান কাপোৰ ইয়া ভৰভৰিয়া উঠি যায় গুল গুলকে সকল সকলকে বুইছো তো আমাৰ কাপোৰ যে ব্লগনৰ টিটি দিয়া নহয় জাস্ট ৰডা দিলে হল ৰেলে হল না কৈ যাও হৈ গল বা কিন্তু মেন ইয়া কোনো মানে ভৰভৰিয়া বা কিবা উঠিব কথা নাই এটো জেন্স কোটা হয় কি কোটা হে নেৰো জেন্স কোটা হয় এ কোৰ কোৰ বুটা দিয়া আছে আৰু এটা বস্তু কবলে পাহৰি গৈছিলোঁ এনলকৰ সৰত ইমানে ভেৰাইটিজ ভেৰাইটিজ কাপোৰ আছে যাৰ দামবো সব বেলেগ বেলেগ হয় হেকানে সকলোৰে দাম কোৱাটো অসম্ভৱ কিন্তু মই নাম্বাৰটো দি দিম ডাইৰেক্ট কন্টেক্ট কৰিব হোৱাটছআপ নাম্বাৰ আপোনালোক আছে তাত আপোনালোকে মডেলৰ ফটো পঠিয়াই দিব আৰু আৰ্টিকেল জেনেকা ডিজাইনৰ আৰ্টিকেল লাগে আপোনালোকে পঠিয়াই দিব বা এও পঠিয়াই দিব আৰু তলত দামটো মেনশ্বন কৰি পঠিয়াব হ'ব না ঠিক আছে ওকে আৰু এটা মেইন কথাটোলৈ আহি গলো মোৰ সাবস্ক্রাইবাৰ কাৰণে আপোনাৰ ডিসকাউণ্ট কি দিব ডাইৰেক্ট কওঁ বাৰু আজিকালি সব ডাইৰেক্ট ডাইৰেক্টে কথা পাতো মোৰ তাতে বেলেগ কোনো নালাগে দোকানতকে হাজাৰ টকা হ'লেও কম পাব নে ডেফিনেটলি কম পাব ডেফিনেটলি কম পাব তাহলে চাই পেলাই কম পাব নে কম পাব অকণিয়ে পাছত নকবি আকৌ কোনি দিও বুলি নাই উৎপাত কৰিছে ভাল লাগিছে না আজি আহি চাওক সব নিজৰ ঘৰৰ মানুহ আৰু ভাল লাগিছে আজি অকণিকো কিবা এটা দিব পাৰিছো আৰু আৰু ফ্ৰেণ্ডছ কিমান সন্মান পাইছো দেখিছে নাই বয়ে মোৰ কাৰণে এখন গামোচা লৈ আহিছে আৰু এতিয়া গামোচাখন পিন্ধাই দিব গামোচাখিনি বিহুত শেষ হৈ গ'ল এতিয়া তোমাৰ কাৰণে এখন মই গামোচা দিছো বিহুত আমাৰ গামোচা ফালৰ পৰা বহুতখিনি মানে প্ৰডাকশ্যন কৰিছে গতিকে এইবিলাক আমাৰ ফালৰ গামোচা গতিকে মোৰ ফালৰলৈ আহিলা গতিকে মই এখন গামোচা দিছো দেই অ'কে থেংক ইউ এইবোৰ কয় সন্মান আগতেও কৈছোঁ এই সন্মানবোৰৰ কাৰণে মই য'তে ত'তে ঘূৰি ফুৰোঁ ব্লগ বনাওঁ অ'কে যিয়ে নহওক আজি ইয়াকে কৈ ব্লগটো সামৰিছোঁ আৰু যিমান পাৰে ইমান শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু যদি কম দামত বস্তু লাগে ডাইৰেক্ট নাম্বাৰ দি দিম ডেছক্ৰিপশ্যনত ফোন কৰিব আৰু বহুত বেছি বেনিফিট পাব আকৌ কৈছোঁ ডাইৰেক্ট কথা অ'কে বাই বাই আজিলৈ আহিছোঁ প্লিজ ছাবস্ক্ৰাইব কৰিব